everyone, welcome back to my YouTube channel. Aji hoise Sunday aru aji hoise 2020 last Sunday aru he babe mo aji apnalokor majole aneta vlog loi anisu aji ahisu rudra path aru video to hekor loke sai takok aha korisu sokolwe video to sai bhal pabo and I will be really grateful if you take a moment and subscribe to my YouTube channel and do press the notification button to never miss any update from weekly dose. So bolok tite hale aji e vlog tu arambho koru. এয়া হৈছে বাম পৰ্বতীয়াৰ শ্ৰী শ্ৰী পগলা বাবা শিৱ মন্দিৰৰ তোৰণ অলপমান সোমাই আমি পাই গলোহি শ্ৰী শ্ৰী পগলা বাবা শিৱ মন্দিৰ আৰু এই মন্দিৰৰ বিষয়ে অলপমান জানিবলৈ চেষ্টা কৰোঁ আহকচোন পগলা বাবা মন্দিৰ এনেই মই হয়তো 96 চনৰ পৰা জানো তাৰে আগৰটো বহুত বছৰ আগৰ পৰা এই মন্দিৰটো ই হৈ আছে কিন্তু আগত যেনেকুৱা আছিলে এখন সাধাৰণ চালিৰ তলত কিন্তু এতিয়া তাত থাকি বহুত আস্তে আস্তে তাৰমানে ইম্প্ৰুভ হৈ আহি গৈ আছে আৰু এইটো এই পগলা বাবা নামটো হ'ল কিয় ইয়াত অতীজতে আজিৰ পৰা হয়তো 100 বছৰ আগত মানুহৰ এই প্ৰবাদ মতে কথামতে ইয়াত এটা সন্ন্যাসী বাস কৰিছিলে সেই সন্ন্যাসীটো মানুহৰ লগত কোনো সংস্পৰ্শ নাছিলে ই সদায় জংঘলৰ মাজতে ঘূৰা পকা কৰি ই কৰি থাকে এনেকৈ বহুত দিন আছিলে তাৰপিছত বহুত বছৰ পাছত হয়তো এই সন্ন্যাসীটো অন্তৰ্ধান হৈ গ'ল সি মৰিলে নে আছে নে মানুহ নে ভগৱান এই কথাটো মানুহৰ অলপমান তাম্বচ ই হৈ আছে গতিকে সেই যিহেতু জংঘলে জংঘলে ঘূৰিছে সন্ন্যাসীটো মানুহৰ কোনো আশ্ৰয় নলোৱা কৰি তাকে মানুহে এটা আখ্যা দিছে যে সি কোনোবা পাগল মানুহে আছিলে সেই পাগলা বাবা সন্ন্যাসীটো যেতিয়া ইয়াৰ পৰা অন্তৰ্ধান হৈ যায় তেতিয়া তাৰে পাছতে আমাৰ এই লুইতপুৰৰ মানুহ বয়োবৃদ্ধ মানুহ কোনোবা মানে সপোন দেখুৱালে যে মই ইয়াতে আছোঁ গতিকে মোক অতি সোনকালে লৈ যায় এতিয়া বৰ্তমান যিটো স্থানত এই পগলা বাবা মন্দিৰ আছে ইয়াৰ পৰা 2-3 ফুট পূবৰ দিশত এই লিংগটো গৰখীয়াই আহি ক'লে আৰু গাঁৱত গৈ পেলাই খবৰটো দিলে সেই মৰ্মে গাঁৱৰ মুখীয়ালসকলে আহি চাই চিন্তি এই তাৰ পৰা উঠাই আনি এই জেগাত স্থাপন কৰিলে এই যে সন্ন্যাসীটো আছিলে সেই সন্ন্যাসীটো যে নামটো চিৰস্থায়ী কৰাৰ কাৰণে তাক এই পগলা বাবা শিৱ মন্দিৰ হিচাপে আখ্যা দিছে ই আমাৰ লুইতপাৰ আৰু ৰুদ্ৰপদ এই ৰাস্তাৰ ঠিক এই লিংকতে আছে গতিকে ইয়াৰে পৰা আগত হয়তো গৈ পাব আপোনালোকে ৰুদ্ৰেশ্বৰ টিংলেশ্বৰ গতিকে এইটো সম্পৰ্কত আৰু বিশেষ মই কি ক'ম 96 চনৰ পৰা জানিছোঁ কিন্তু এইটো কথা ঠিক যে এই মন্দিৰটো দপক দপে বহুত আগবাঢ়ি আছে আগত যেনেকুৱা কৰি এটা চালিৰ তলত আছিলে এতিয়া হয়তো মন্দিৰ হ'ল এই নামঘৰ হ'ল এনেকুৱা ভৱঘৰ হ'ল তাৰপিছতে এতিয়া কিটচেন কনষ্ট্ৰাকশ্যন হৈ আছে আৰু ইয়াত এই মন্দিৰৰ বিশেষত্ব এইটোৱে যে ইয়াত কোনো দান বিচাৰি যাব লগা নহয় নিজে নিজে ভক্তবিলাক আহি ইয়াতে তাৰ দান দি যায় আৰু সেইমতে আমাৰ কাম হৈ আছে আৰু ইয়াৰ এই মন্দিৰটো ৰক্ষণাবেক্ষণ কৰি আছে আজি 25 বছৰৰ পৰা শ্ৰীমান বুঢ়া বুঢ়া বুলি তেখেত আই এছ অফিচত চাকৰি কৰে তেখেতৰ দ্বাৰাই তেওঁ সম্পূৰ্ণ দিন ৰাতি নোহোৱাকৈ এই মন্দিৰত এই তেওঁৰ শ্ৰমদান কৰিছে আৰু সেইমতে মন্দিৰটো ইয়াত চলি আছে আৰু এইখন দেখিছেনে এইখন হৈছে বহুত পুৰণি ৰজা দিনৰ দোলা আৰু এই দোলাখন বৰ্তমান প্ৰদৰ্শনীৰ বাবেহে থৈ দিয়া হৈছে এয়া পগলা বাবা মন্দিৰৰ পৰা ওলাই আমি গৈ আছোঁ ৰুদ্ৰপদ
আৰু এয়া আমি পাই গ'লোহি ৰুদ্ৰপদ টিংগেশ্বৰ দেৱালয়। আৰু চাওকচোন ইমানেই ধুনীয়া পৰিৱেশ। এয়া যে পেইণ্টিংছ দেখিছে এয়া গুৱাহাটীৰ পৰা এজন দাদাই, তেওঁৰ নাম নীলিম মহন্ত। তেখেতে এই মন্দিৰখন দেখাত আৰু ধুনীয়া কৰি তুলিলে। আৰু ময়ো আজি এয়া পেইণ্টিং চাবলৈ আহিছিলোঁ। ৰুদ্ৰ মানে হৈছে মহাদেৱ শিৱ আৰু পদ মানে হৈছে ভৰি, আৰু সেয়েহে ৰুদ্ৰপদ বুলি নামাকৰণ হ'ল। আৰু লগতে সেই শিল দুটা দেখিছেনে, চাওকচোন। মই তাতে গৈ গম পালোঁ যে এই শিল দুটা যদি ডুবি যায় তেতিয়া আমাৰ গোটেই তেজপুৰখন ডুবি যাব। আৰু যোনসকলে এই ব্লগটো তেজপুৰৰ বাহিৰৰ পৰা চাই আছে আৰু তেজপুৰ ভিজিট কৰিম বুলি ভাবি আছে, আই হাইলি ৰেকমেণ্ড ইউ টু কাম হিয়াৰ। এবাৰ হ'লেও ৰুদ্ৰপদ আহিব আৰু নিশ্চয় আপোনালোকে খুবেই ভাল পাব ইয়ালৈ আহি। আৰু লগতে যোনসকলে ৰুদ্ৰপদ
আগতে আহিছে আৰু ইয়াত দৰ্শন কৰিছেহি মোক কমেণ্ট ছেকশ্যনত এবাৰ হ'লেও জনাব। আৰু এয়াই আছিল ৰুদ্ৰপদ টিংগেশ্বৰ দেৱালয় আৰু এয়া আমি তললৈ নামিছোঁহি। আৰু যিহেতু মই আগতে কৈছোঁ আজি ছানডে আৰু ছানডে স্পেচিয়েল ব্লগ, আপোনালোকক দেখাম পিকনিক, ফেমাছ পিকনিক স্পট বুলি ক'ব পাৰি। এয়া যিহেতু ৰুদ্ৰপদতে আছোঁ, ৰুদ্ৰপদৰ পৰা নামি সেয়া দেখিছেনে ব্ৰহ্মপুত্ৰ। যিহেতু আজি দেওবাৰ, বন্ধ দিন আৰু সেইবাবে বহুতো মানুহ আহিছে পিকনিক খাবলৈ। আৰু আজি মই খুবেই এনজয় কৰিলোঁ। এয়া চাওক, ব্ৰহ্মপুত্ৰ কাষতে এনেদৰে সকলোৱে পিকনিক খাবলৈ আয়োজন কৰি আছে আৰু মই এই অলপমান ক্লিপছ আপোনালোকক দেখাইছোঁ। ৰুদ্ৰপদ বুলিলে মন্দিৰৰ বাবেও ফেমাছ আৰু লগতে কাষতে এয়া ব্ৰহ্মপুত্ৰ কাষতে এয়া পিকনিক স্পটৰ বাবেও ফেমাছ হয়। আৰু যোনসকলে প্ৰথমবাৰ এই ভিডিঅ'টো চাইছে, মোৰ চেনেলটো ফাৰ্ষ্ট টাইম ভিজিট কৰিছে, আশা কৰিছোঁ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ মই এনেধৰণৰ ভিডিঅ' আনি থাকিম। আৰু লগতে ন'টিফিকেশ্যন বাটনটো আপোনালোকে প্ৰেছ কৰি দিব যাতে মই যি ভিডিঅ'জটো আপোনালোকৰ ন'টিফিকেশ্যন আহি থাকক আৰু অতি সোনকালে মোৰ ভিডিঅ'জবোৰ আপোনালোকে চাবলৈ পাওক। আৰু লগতে এবাৰ যদি আপোনালোকে আউটিং বা পিকনিক খাবলৈ ক'ৰবালৈ গৈছে মোক জনাব আপোনালোকে ক'ত ক'ত এবাৰ পিকনিক খাইছে বা ক'ত ক'ত আপোনালোকৰ ফেমিলিছৰ লগত আউটিঙত গৈছে। এণ্ড মই সঁচাকৈ আপোনালোকৰ কমেণ্টছবোৰ পঢ়ি বহুত ভাল পাওঁ। এণ্ড ডু কমেণ্ট ডাউন বিলো। সো আজি ব্লগটো ইমানেই আছিলে, আশা কৰিছোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পালে। এণ্ড থেংক ইউ চ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড ডু গিভ ইট আ বিগ থাম্ছ আপ ইফ ইউ লাইক ইট এণ্ড Yeah, stay tuned till my next video. বাই বাই এভৰিৱান। আজি ভিডিঅ'টো ইমানেই আছিল আৰু মোৰ 24 hours challenge ভিডিঅ'ৰ বাবে আপোনালোকে অপেক্ষা কৰি থাকিব।